নমস্কাৰ, কে কবি আৰু কবিতা এই চেনেললৈ আপোনালোকক মই বিজয় বেজবৰুৱাই স্বাগতম জনাইছোঁ। আজি আমি আৰম্ভ কৰিবলৈ লৈছোঁ এটা আমাৰ আগৰ শিতান কাব্যকণ্ঠ। এই কাব্যকণ্ঠত আজি আমি আগবঢ়াম এটা কবিতা, সেইটো আছে প্ৰণৱ কুমাৰ বৰ্মনৰ তুমি নাহিলেও শীৰ্ষক এটি কবিতা। আৰু এই কবিতাটো প্ৰকাশ পাইছিল এই বছৰৰ অৰ্থাৎ 2024 চনৰ ৰঙালী বিহু সংখ্যা জনমভূমিত। এইখন আলোচনীখন ইয়াতে প্ৰকাশ পাইছে প্ৰণৱ কুমাৰ বৰ্মনৰ সেই কবিতাটো তুমি নাহিলেও। আহক আমি কবিতাটো উপভোগ কৰোঁ। কবিতাৰ শিৰোনাম তুমি নাহিলেও। প্ৰণৱ কুমাৰ বৰ্মন। তুমি নাহিলেও বৰ্ষা আহে প্ৰতি বছৰে, তিয়াই নিকা কৰিবলৈ মোৰ পাপ, সজল কৰি তুলিবলৈ মোৰ বুকুৰ শস্যৰ পথাৰ, ধুই নিবলৈ চকুলো। তুমি নাহিলেও শৰৎ মোৰ ওচৰলৈ আহে প্ৰতি বছৰে, শেৱালিৰ সুবাসেৰে সুগন্ধ কৰিবলৈ মোৰ পচি দুৰ্গন্ধময় হোৱা বৰ্তমান, শুভ্ৰ কৰিবলৈ মোৰ অন্ধকাৰ। তুমি নাহিলেও হেমন্ত মোৰ ওচৰলৈ আহে প্ৰতি বছৰে, টোপ টোপ নিয়ৰেৰে শব্দময় কৰিবলৈ মোৰ নিঃসংগ নিদ্ৰা, ছটিয়াই দিবলৈ মোৰ দুঃস্বপ্নৰ উষ্ণতাক বৰফ এটি গধূলিক নিচাসক্ত কৰিবলৈ মোৰ সুৰাৰ গিলাচত। তুমি নাহিলেও শীত মোৰ ওচৰলৈ আহে প্ৰতি বছৰে, দিবলৈ মোক সৰিয়হৰ আলোৱান, দিবলৈ মোক সেই প্ৰেমৰ চুমাৰ স্পৰ্শৰ সপোনিবোৰ। তুমি নাহিলেও বসন্ত আহে মোৰ ওচৰলৈ প্ৰতি বছৰে, বিলাবলৈ তুমিহীনতাত তোমাৰ খবৰ, বিলাবলৈ কেতেকী চৰাইৰ মাত, যাতে মই ৰাতিৰ ভিতৰত মৰি নাথাকো অকলে, আহে দিবলৈ এপাহ কপৌফুল, যাতে তোমাক মই পাহৰি নাযাওঁ। তুমি নাহিলেও গ্ৰীষ্ম আহে ওচৰলৈ মোৰ, জামু বৰণীয়া সাধু কথা এটালৈ, য'ত মই আইতাক লগ পাওঁ, আৰু তোমাৰ কোলাত শুনো অন্য এটা সাধু কথা। আৰু তুমি নাহিলেও মই নৈখনৰ পাৰলৈ যাওঁ, আৰু উটুৱাই দিওঁ সকলো ঋতু তোমাৰ প্ৰতি। তুমি অবিহনে এই ঋতুবোৰৰ পৰা মই জানো ল'ব পাৰোঁ ইমানবোৰ উপহাৰ। ধন্যবাদ।